Hey guys, মই কেতিয়াবা এনেকুৱাকৈ ভিডিঅ' বনাওঁ য'ত মই স্ক্ৰীন ৰেকৰ্ডিং কৰোঁ। বন্ধু বান্ধৱীসকল আমাৰ যিখন স্ক্ৰীন আছে সেই স্ক্ৰীনখনৰ ৰেকৰ্ডিং কৰাটোৱে হৈছে স্ক্ৰীন ৰেকৰ্ডিং। অৰ্থাৎ আমি যেতিয়া স্ক্ৰীনৰ ফটো লওঁ সেইটোক কওঁ স্ক্ৰীনশ্বট, আৰু যদি আমি স্ক্ৰীনখনৰ ভিডিঅ' কৰোঁ তেনেহ'লে সেইটোক কোৱা হয় স্ক্ৰীন ৰেকৰ্ডিং। তো বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউবাৰবিলাকে হওক, আপোনালোকে হয়তো দেখা পাইছে যে বহু ইউটিউবাৰে স্ক্ৰীন ৰেকৰ্ডিঙৰ সহায়ত ভিডিঅ' আপলোড কৰে আৰু আপোনালোকক বিভিন্ন ধৰণৰ টেকনিকেল টিপছ আপোনালোকক বুজাই দিয়ে। তো বন্ধু বান্ধৱীসকল, আজি মই আপোনাক শিকাম যে কেনেকৈ আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং কৰিব পাৰিব আৰু কেনেকৈ আপোনালোকে এনেদৰে ভিডিঅ' বনাব পাৰিব। তো বন্ধু বান্ধৱীসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, স্ক্ৰীন ৰেকৰ্ডিং কৰাৰ বাবে আপোনালোকক এটা থাৰ্ড পাৰ্টি এপছৰ প্ৰয়োজন, আৰু কেতিয়াবা কিছুমান মোবাইলত অলৰেডি এইটো ইনষ্টল থাকেই, যিটো আপোনাৰ প্ৰি ইনষ্টল বুলি কয় বা ফোনৰ লগতে অহা এপ বুলি কোৱা হয়। কিন্তু যদি আপোনালোকৰ মোবাইলত কোনো ধৰণৰ এনেকৈ প্ৰি ইনষ্টল থকা আপোনালোকৰ স্ক্ৰীন ৰেকৰ্ডাৰ এপ নাই, তেনেহ'লে আপোনালোকে এটা থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আপোনালোকে লক্ষ্য কৰক, মই এইটো অডিঅ' MP3 কাটাৰৰ কাষতে এটা ভিউজ ৰেকৰ্ডাৰ বুলি আপোনালোকে দেখা পাইছে। ধৰক মই এটা ক্লিক কৰি দেখাই দিছোঁ, এইটো তাৰে হয়, এই আইকনটো যিটো লৰি আছে তাৰে সেইটো হৈছে মোৰ এটা থাৰ্ড পাৰ্টি স্ক্ৰীন ৰেকৰ্ডিং এপ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং কৰিবলৈ হ'লে আপোনালোকে আপোনালোকৰ ফোনত থকা প্লে ষ্ট'ৰ অ'পেন কৰি লওক। তাৰপিছত আপোনালোকে স্ক্ৰীন ৰেকৰ্ডাৰ বুলি আপোনালোকে চাৰ্চ কৰক। মই লিখি দি আছোঁ স্ক্ৰীন ৰেকৰ্ডাৰ। তো বন্ধু বান্ধৱীসকল, আমি এটা স্ক্ৰীন ৰেকৰ্ডিং এপ আপোনালোকে ইয়াৰ পৰা যিকোনো এটা স্ক্ৰীন ৰেকৰ্ডিং এপ ইনষ্টল কৰি ল'ব পাৰে। তো বন্ধু বান্ধৱীসকল, মই যিটো স্ক্ৰীন ৰেকৰ্ডিং এপ ইনষ্টল কৰিছোঁ সেইটো হৈছে ডিউ ৰেকৰ্ডাৰ, যিটো 3 নম্বৰত আছে। সেইটো আপোনালোকে ক্লিক কৰি লওক। তাত আপোনালোকে ইনষ্টল বুলি অপশ্যন আহিব। মোৰ অলৰেডি ইনষ্টল আছে, সেইকাৰণে মোৰ অ'পেন বুলি আহিছে। কিন্তু আপোনালোকৰ থাকিব ইনষ্টল বুলি অপশ্যনটো আহিব, তেতিয়া আপোনালোকে ইনষ্টল কৰি লওক। কিন্তু মোৰ অ'পেন বুলি আহিছে, চ' মই কৰিম অ'পেন। তো বন্ধু বান্ধৱীসকল, এনেকৈ অ'পেন কৰাৰ পিছত আপোনালোকৰ কিছুমান ছেটিংছ আপোনালোকে কৰি ল'ব লাগিব। যিবিলাক এলাউ কৰিব লাগিব সেইবিলাক এলাউ কৰিব। তাৰপিছত আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ স্ক্ৰীন ৰেকৰ্ডিং কৰা হোৱাৰ পিছত আপোনালোকৰ ভিডিঅ'টো ইয়াত থাকিব আৰু আপোনালোকে এইটো গেলাৰীটো গৈ চাব পাৰে। তো বন্ধু বান্ধৱীসকল, এনেদৰে কৰিব পাৰি স্ক্ৰীন ৰেকৰ্ডিং। আপোনালোকে স্ক্ৰীন ৰেকৰ্ডিং কৰাৰ কাৰণে এটা থাৰ্ড পাৰ্টি এপছৰ প্ৰয়োজন, যিটো আপোনালোকে প্লে ষ্ট'ৰত উপলব্ধ, আৰু তাৰ বাবে আপোনালোকে চাৰ্চ কৰিব স্ক্ৰীন ৰেকৰ্ডাৰ বুলি। তো বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ এই স্পেচি টক চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো মই ইয়াতে কৰিব ওলাইছোঁ। জয় আই অসম, টাটা, বাই বাই।